বন্ধু অকল মই পুনৰ এটা নতুন ভিডিওক লাগে স্বাগতম জনাইছো আৰু আজি আহিছো মই জেডি মটৰছত আৰু ইয়াতে দেখিছে গাড়ী ইমান বেছি ষ্টক নাই কিন্তু যিকেইখন আছে গুড কণ্ডিশ্যনৰ বাইক আছে তো দেখিছে আপোনালোকে এইবিলাক স্কুটি লাগিলে স্কুটি আছে এখন চি বি আৰ পালচাৰ আৰু এখন এম টিও আছে এখন তো এইটো জেডি মটৰছ বাটৰহাট আপোনালোকে গুৱাহাটী ফালৰ পৰা আহিলে বিজয়নগৰ পাৰ হয় আৰু ছয়গাম ফালৰ পৰা আহিলে আপোনালোকে বিজয়নগৰ চব নোপোৱাতে পায় এইটো আৰু ইয়াৰ দাদাৰ লগত আপোনালোকক চিনাকি কৰাই দি আছো তো দাদা আপোন প্ৰথমে ইয়াৰ এড্ৰেছটো কৈ দিওঁ আপুনি হয় বাটৰহাটৰ পৰা এখিনি ন এইটো লোকেশ্যন মাৰিলে পাই যাব ন এইটো দোকানৰ নামটো লোকেশ্যন মাৰিলে হৈ যাব ন ঠিক আছে আৰু দাদা বাইকটো আজি বেছি নাছিলে বাৰু ষ্টকত মানে আছিলে আৰু বাইক বহুতকেইখন কিন্তু চেল হৈ গ'ল ন তো আৰু ঠিক আছে মানে আৰু মানে দুই এদিনৰ ভিতৰত আহি যাব আৰু ঠিক আছে মানে আনিলে বিক্ৰী হৈ গ'ল তেনেকুৱা ঠিক আছে আৰু এতিয়া দাদাই ধুনীয়াকে ইয়াৰে ডিটেইলছ দি দিব দাদা পৰ মুঠতে 220ৰ পৰা আৰম্ভ কৰোঁ নেকি দেখিছে একদম গুড কণ্ডিশ্যন হৈছে এইটো কিমান চনৰ গাড়ী এইটো 2020ৰ 1,20,000 তো দেখিছে গাড়ী একদম টায়াৰ আৰু গুড কণ্ডিশ্যন গাড়ীৰ ইঞ্জিনটো চিল ইঞ্জিন আছে দাদা ন দেখিছে বেক টায়াৰো একদম গুড কণ্ডিশ্যন হৈছে আৰু এখন কিমান ৰানিং হৈছে এখন 23,000 ৰানিং দেখি যায় মিটাৰটো কোনো টেম্পাৰ কৰা নাই জেনুইন হয় এইটো ডিজিটেল মিটাৰ হয় ন ডিজিটেল মিটাৰ ন ডিজিটেল মিটাৰ মানে টেম্পাৰ কৰিব নোৱাৰি ন ঠিক আছে আৰু এইবাৰ আছে এইখন এম টি আছে এইখন এম টিখনো দেখিছে একদম গুড কণ্ডিশ্যন হৈছে এখন নতুন ল'ব গ'লে কিমান পৰে এইখন তো ইঞ্জিন মানে গোটেইখন চিলে আছে ন প্ৰব্লেম 14 মাহ হৈছে ঠিক আছে বাৰু আৰু কোনোবা স্কুটি লাগিলে স্কুটিও আছে এইখন এখন কিমান চনৰ এইখন এইখন আপোনাৰ 17 চনৰ হয় 17 এইখনত কিমান কৈছে প্ৰাইচটো 35 আৰু আছে এইখন চি বি আৰ এইখন কিমান কৈছে প্ৰাইচটো এইখন 30 আছে আপোনাৰ 2012 চনৰ হয় এইখন 2012ৰ কণ্ডিশ্যন গুড কণ্ডিশ্যন ঠিকে আছে বয়সটো অলপ বেছি হৈছে আৰু এইখন আছে 150 এইখন কোৱালিটিখন কিমান কৈছে এইখন এইখন আপোনাৰ 70 আছে গুড কণ্ডিশ্যন দাদা এইখন দাম কিমান কৈছে 70 ন দাদা ইয়াৰ ফাইনেন্স ফেচিলিটি এভেইলেবল আছেনে এইটো মানে অসমৰ যিকোনো ডিষ্ট্ৰিক্টত হৈ যাব না অনলি কামৰূপ ডিষ্ট্ৰিক্টত হৈ যাব না এইটো আৰু ইয়াৰে কাগজ ট্ৰেঞ্চফাৰ এইবিলাক সব আপোনালোকে কৰাই দিব মানে কাষ্টমাৰৰ একো মানে প্ৰব্লেম নাই কাগজ পাতি কথাখিনি মিলাই দিলে দামটো পোৱা যায় হয় আৰু যিকেইটা প্ৰাইচ কৈছে অন টেবুল কিবা এটা নিগচিয়েট হৈ যাব ন ঠিক আছে আৰু যদি আপোনালোকে মানে কিবা সুধিবলগীয়া থাকে স্ক্ৰীণত ফ্লেছ হৈ থকা নম্বৰটোত কল কৰি ল'ব পাৰে দাদা আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে আপোনালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো আজিৰ ভিডিঅ'টো ইমানলৈ আছিলে